দিহা আছে নেকি যে এটা পথ মাত্র অসম মালা অধীনত দিছে এটো স্তরত বিকাশৰ গঙ্গা বৈছে মাজুলীত মাজুলীত শিষ্টাচাৰ বজাই ৰাখক অসমৰ মানুহে চাই আছে কি ভয়াবহ বানপানী একোতে মাজুলীক সারখার কৰি পেলাইছিল সেই মৃতদে বিৰাকলে মনত পেলাওক সোণৰ মাজুলী কেনেকুৱা হয় শুনক এবার মাজুলীত হিলদল ভাঙি উপস্থিত হলহি রাইজ হয় এর ব্যতিক্রমী অনুষ্ঠান রূপান্তরিত হল কুরুক্ষেত্রলে এক প্রকারে কবলে গেলে যুদ্ধ সদৃশ একটা পরিবেশ হয় এবার মাজুলীবাসী রাইজে কাক ভোট দিব গৌরব গগৈ ভোট দিব নে তপন গগৈ ভোট দিব আজি যেটা ব্যতিক্রমী অনুষ্ঠান ভিডিও লৈ আছো আপোনালোকৰ মাজলৈ এই ভিডিওটোত আচলতে বেলেগ এটা পৰিৱেশৰ সৃষ্টি হৈ গ'ল গতিকে ভিডিওটো চাওক মই দেৰি নকৰোঁ দেৰি কৰি থাকিলে আপোনালোকে বৰ পাব আমনি পাব গতিকে ভিডিওটো চাওক আৰু নতুনকৈ যদি কোনোবা চেনেলটোলৈ আহিছে চেনেলটোত এটা লাইক আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ আপোনালোকে নাপাহৰিব তেতিয়াহ'লে ভিডিওটো চাওক নমস্কাৰ আজিৰ ব্যতিক্ৰমলৈ মই শান্তনু মন্ত্ৰী স্বাগতম জনাইছোঁ সম্মুখত লোকসভা নির্বাচন আছে নির্বাচনের প্রাক্ষণত আমি রাজ্যের ভিন্ন প্রান্তত গিয়ে উপস্থিত হয়েছিল আর আজিও ব্যতিক্রম অনুষ্ঠানের জড়িয়ে আমি উপস্থিত আছো সাংস্কৃতিক নগরী মাজুলীত মাজুলীবাসী তপন গগৈক বিচাৰিছে নে গৌরব গগৈক বিচাৰিছে যেটা যোৰহাট লোকসভা সমষ্টির প্রচার আরম্ভ হল আর মুখ্যমন্ত্রীগুলো যেটা প্রচার চলালে মাজুলীর পরাই সেই প্রচার অভিযান আরম্ভ করলে গতিকে মাজুলীর পরাই প্রচার অভিযানের আরম্ভ করার পাছত মাজুলীত বিজেপির শক্তি কিমান কংগ্রেসের শক্তি কিমান মাজুলীবাসীর সমস্যা দীর্ঘদিনিয়া সমস্যা সমাধান হল নে নহল মাজুলীর পরাই প্রাক্তন মুখ্যমন্ত্রী লাভ করলে মাজুলীবাসী আর তারপর মাজুলীর যে অবস্থা আসলে সেই অবস্থার পরিবর্তন কি ধরনের হয়েছে বিভিন্ন প্রসঙ্গ আজ উত্থাপন করে মাজুলীবাসী জানাব মাজুলীবাসী রাইজ আমার উপস্থিত আছে আপনাদের দেখিছে মাজুলীর দল সংগঠনের প্রতিনিধি স্থানীয় রাইজ সচেতন নাগরিক তেখেতসকলের সঙ্গে আমি কথা পাতিম আর সমান্তরভাবে আমার রাজনৈতিক দলের প্রতিনিধি আর রাজনৈতিক দলের প্রতিনিধি মঞ্চত আছে আমি স্বাগতম জানাইছো ভারতীয় জনতা পার্টির মিডিয়ার কনভেনর ডক্টর অম্লানজ্যোতি বরা আছে আমার নমস্কার আমার আছে মাজুলী জেলা কংগ্রেসের সাধারণ সম্পাদক প্রণবজ্যোতি বারিক প্রণবজ্যোতি বাৰিকক স্বাগতম জানাইছো মাজুলীর এগারী সচেতন নাগরিক যুগল হাজরিকা ডাঙরিয়া আছে যুগল হাজরিকা ডাঙরিয়া আপনাকে স্বাগতম জানাইছো মুনিন্দ ডেকা আছে জাতীয়তাবাদী যুব ছাত্র পরিষদের সভাপতি আপনাকে স্বাগতম জানাইছো আর অন্য দল আম আদমি পার্টির প্রতিনিধি আছে অন্য রাজনৈতিক দলও আছে আমি সকলের সঙ্গে কথা পাতি মত বিনিময় করবল চেষ্টা করি মানে প্রথমতে আরম্ভ করছো মঞ্চের পর আরম্ভ করব বিচার যুগল হাজরিকা ডাঙরিয়া আপনার পর আরম্ভ করি তারপর আমি রাজনৈতিক ব্যক্তিসকলের ওসরকে আহিম আপনি মাইক্রোফোনটা লৈ লব পাৰে কিভাবে সম্মুখত নির্বাচন আছে দুগৰাকী প্রার্থী যোৰহাট লোকসভা সমষ্টির পৰা এগৰাকী তপন কুমার গগৈ দ্বিতীয়বাৰৰ বাবে টিকট লাভ কৰিছে আৰু আনগৰাকী হৈছে গৌরব গগৈ যেতিয়া নির্বাচনত প্রতিনিধি এগৰাকী নির্বাচন কৰাৰ সময় আহি পৰে পাঁচ বছৰৰ অন্তত আপুনি কিভাবে মাজুলীবাসীয়ে কি চাই সিদ্ধান্ত লব দল চাই নে প্রার্থী চাই সিদ্ধান্তৰ ক্ষেত্ৰত মাজুলীবাসীৰ সিদ্ধান্ত কি ধৰণৰ হ'ব বুলি ভাবে আপুনি মাজুলীবাসীৰ ফালৰ পৰা আপোনালৈ আমি নমস্কাৰ জনাইছো এনডি নিউজক ধন্যবাদ জনাইছো মূল কথা হৈছে কি মাজুলীর জনসাধারণে কই যাক আপনি কই যাক আছে আমি পাই আছো আপনি অল্প উচ্চত কই দিব মাজুলীর জনসাধারণে সাধারণ অর্থত উন্নয়নের আশা করে উন্নয়ন তো এনেকুৱা এটা বস্তু নহয় যে যিকোনো এখন সরকারে উন্নতি করে দিছে উন্নয়ন তো হৈছে এটা ধারাবাহিক প্রক্রিয়া আমি ব্রিটিশের দিনের পরাও তার আগত আহোমের দিনের পরাও কিছুমান কাম সরকারবিলাকে করে আছে আহোমের দিনত রাজতন্ত্র আছিল রজায় কিছুমান কাম প্রজার হিতর কারণে করেছিল রাস্তা ঘাট বনাইছিল পুখুরী খান্দিছিল ইত্যাদি ইত্যাদি কাম করেছিল ঠিক তেনেধরণে ব্রিটিশ সরকারে বিদেশী সরকারে যেটা আমার দেশ শাসন করেছিল সেই সময়তো বিভিন্ন ধরনের উন্নয়নের কাম করেছিল রাস্তা ঘাট নির্মাণ করেছিল স্বাধীন হল দেশ দেশের স্বাধীন সরকারেও পর্যায়ক্রমে উন্নয়নের কাম অর্থনৈতিক অবস্থা অনুকূলে কিছুমান উন্নয়নের কাম করে আহিছে কংগ্রেস সরকারের দিনত প্রারম্ভিক অবস্থাত কংগ্রেস সরকারের দিনত দেশ স্বাধীন হওয়ার পাছত তেতিয়াও কিছুমান উন্নয়নের কাম করেছে বিশেষকৈ রাস্তা ঘাটের কাম করেছে রাস্তা ঘাটবিলাক নির্মাণ করেছে তেতিয়া হয়তো পকা রাস্তা নাছিল কেঁচা রাস্তা নির্মাণ করেছিল ব্রিটিশের দিনত লোকেল বোর্ডের যোগেদিও কিছুমান রাস্তা ঘাট নির্মাণ করেছিল ঠিক তেনেধরণে তারপর আকৌ জনতা সরকার হয়েছে জনতা সরকারের দিনত আমার মাজুলীখনে মহকুমা হিসাবে স্বীকৃতি লাভ করেছে আর তেতিয়াও কিছুমান কাম তেওঁলোকৰ দিনত করেছিল তারপর আকৌ কংগ্রেস সরকার হয়েছে কংগ্রেসেও তেনেধরণে পর্যায়ক্রমে কিছুমান কাম করে আছে গণপরিষদ সরকারের দিনতো কিছুমান কাম করে আছে তারপর আকৌ কংগ্রেস হয়েছে কংগ্রেস সরকারের দিনতো উন্নয়নের কামবিলাক হয়ে আছে গতি উন্নয়নের কথাটা কবলে গেলে কেবল এখন সরকারের নয় বিজেপিয়ে উন্নয়ন করা নাই উন্নয়ন বলে কলে উন্নয়ন আর বিজেপি এটা মুদ্রা ইপিটি ইপিটি নহয় উন্নয়ন আমি যেটা কইছো আমি দেখিম যে উন্নয়ন তো একটা ধারাবাহিক প্রক্রিয়া
প্রতিখন গণতান্ত্রিক সরকারে জনসাধারণৰ কল্যাণার্থে উন্নয়নৰ কামবিলাক কৰিব লাগিব ঠিক আছে মই আহি আপোনাৰ ওচৰলৈ এটা সুন্দৰ প্ৰসংগ উত্থাপন কৰিছে যদিও বিজেপিয়ে কৈ আহিছে যে উন্নয়নক লৈ আমি এবাৰ নিৰ্বাচনত অৱতীৰ্ণ হৈছো আমাৰ মূল ইছু হৈছে উন্নয়ন গতিকে উন্নয়ন এটা ধাৰাবাহিক প্ৰক্ৰিয়া বিজেপি আৰু উন্নয়ন এটা মুদ্ৰাৰ পিটি পিটি নহয় বুলি এগৰাকী সচেতন মাজুলীবাসীয়ে কৈছে উত্তৰ বিজেপিয়ে দিব মই আহি আপোনাৰ ওচৰলৈ তাৰ পূৰ্বে মই আহিছো মুনিন্দ্ৰ ভূঞা অসম জাতীয়বাদী যুৱ ছাত্ৰ পৰিষদৰ মাজুলীৰ সভাপতি আপোনাৰ ওচৰলৈ আহিব বিচাৰিছোঁ এখেতে এটা প্ৰসংগ উত্থাপন কৰিছে মাজুলীক লৈ আপুনি কিভাৱে নিৰ্বাচন সমূহত নিৰ্বাচন আছে মাজত মাত্ৰ কেইটামান দিন আছে কি সিদ্ধান্ত ল'বলৈ গৈ আছে মাজুলীবাসীয়ে ধন্যবাদ আমি এটা অৰাজনৈতিক জাতীয় সংগঠন আমি সংসদীয় ৰাজনীতিৰ পৰা আমি বাহিৰত থাকোঁ তথাপিও এগৰাকী যুৱ প্ৰতিনিধি হিচাপে মাজুলীৰ প্ৰেক্ষাপটত আমি কিছু কথা ক'ব বিচাৰিছোঁ আমি প্ৰথমে মাজুলীৰ প্ৰেক্ষাপটত ক'ব বিচাৰিম যে মাজুলী এখন হৈছে সমস্যাবহুল এখন ঠাই বিশেষকৈ মাজুলীৰ গৰাখহনীয়া সমস্যা স্বাস্থ্যৰ সমস্যা যাতায়াত যোগাযোগ সমস্যা আৰু শেহতীয়াকৈ এটা সমস্যা দেখা দিছে যিটো বৃহৎ নদী বান্ধৰ সমস্যা এই সমস্যাকেইটা সমাধানৰ হোৱাটো মাজুলীবাসী ৰাইজে বিচাৰে যে বিগত দিনত মাজুলীৰ ৰাইজে এগৰাকী প্ৰতিনিধি পাইছিলে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিচাপে অধিষ্ঠিত হ'ল তেখেতৰ কাৰ্যকালত মাজুলীবাসী ৰাইজক বহুকেইটা কমিটমেণ্ট দিছিলে আৰু বহুকেইটা সফল হৈছে বুলি আমি ক'ম কিন্তু ইয়াৰো বহুকেইটা কাৰ্য আজি তাৰিখলৈ সফল নহ'লে বিশেষকৈ স্বাস্থ্যৰ ক্ষেত্ৰত যেনেদৰে মাজুলীবাসী ৰাইজক সকাহ দিব লাগিছিলে সকাহ দিব পৰা নাই আৰু গৰাখহনীয়া যিটো সমস্যা এই সমস্যাটো আজিও সমস্যা হৈ থাকিলে এটা কথা ঠিক যে 2004 চনত ব্ৰহ্মপুত্ৰ বোৰ্ড নামৰ এটা কেন্দ্ৰীয় এজেঞ্চি মাজুলীত সেই সময়ৰ প্ৰয়াত মুখ্যমন্ত্ৰী তৰুণ গগৈদেৱৰ নেতৃত্বতে সেই সময়ত মাজুলীত ব্ৰহ্মপুত্ৰ বোৰ্ড নামৰ এজেঞ্চিটো নিয়োগ কৰিছিল কিন্তু বৰ্তমান সময়লৈকে ব্ৰহ্মপুত্ৰ বোৰ্ডে হাজাৰ হাজাৰ কোটি টকা মাজুলীৰ সুৰক্ষাৰ নামত তেওঁলোকে লুণ্ঠন কৰিলে এই যে যিটো বগা হাতী এই বগা হাতীটোৰ পৰা মাজুলীবাসী ৰাইজে কোনো ধৰণৰ সুফল পোৱা নাই শেহতীয়াকৈ 2016 বৰ্ষত সেই সময়ৰ কেন্দ্ৰীয় সাংসদ যিগৰাকী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই প্ৰায় 237 কোটি টকা এটা বৃহৎ পুঁজি মাজুলী সুৰক্ষাৰ কাৰণে আনিছিলে টি কে নামৰ এটা কোম্পানীৰ জৰিয়তে মাত্ৰ 10 মাহৰ ভিতৰত সেই কাম সম্পূৰ্ণ কৰিবৰ কাৰণে দিছিলে কিন্তু আজি তাৰিখলৈকে সেই টি কে কোম্পানীয়ে কাম সম্পূৰ্ণ কৰিব নোৱাৰিলে মাজুলী ভূখণ্ড তেওঁলোকে ৰক্ষা কৰিব নোৱাৰিলে মই এই অনুষ্ঠানৰ জৰিয়তে মই ক'ব বিচাৰিম যে টি কে নামৰ কোম্পানীৰ ওপৰত তদন্ত হ'ব লাগে আৰু মাজুলীবাসী ৰাইজে দাবী জনাইছে আৰু লগতে মই দুটা কথা ইয়াতে উল্লেখ কৰিম যে যিহেতু এই গোটেই বিষয়টো এটা নিৰ্বাচনী বিষয় যে আমি বৰ্তমান মাজুলী যোৰহাট লোকসভা সমষ্টি অন্তৰ্গত হৈছোঁ গতিকে আমাৰ কাৰণে এই সমষ্টিটো নতুন আমি দেখিছোঁ দুগৰাকীকৈ প্ৰতিনিধি শাসক পক্ষৰ এগৰাকী প্ৰতিনিধি আৰু বিৰোধী পক্ষৰ প্ৰতিনিধিয়ে মাজুলীৰ বা যোৰহাট সমষ্টিটোত প্ৰচাৰ চলাইছে আৰু বৰ্তমান সময়ত যোৰহাট লোকসভা সমষ্টিটো অসময় নহয় ভাৰতবৰ্ষৰ কাৰণে এটা আকৰ্ষণীয় হৈ পৰিছে গতিকে আমি মাজুলীবাসী ৰাইজে আমি আশা কৰিম সেইগৰাকী সাংসদৰ পৰা যিগৰাকী সাংসদে যে মাজুলীৰ এই যিখিনি সমস্যা আৰু বিশেষকৈ মাজুলীৰ বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে দাবীদাৰ আজি বহু বছৰ ধৰি আমি মাজুলীবাসী ৰাইজে দাবী জনাই আছোঁ এই ক্ষেত্ৰত কিন্তু কংগ্ৰেছ চৰকাৰে হওক বা বিজেপি চৰকাৰে হওক কোনো ধৰণে মাজুলী বিশ্ব ঐতিহ্যৰ ক্ষেত্ৰত যেনেদৰে আগুৱাই নিব লাগিছিল এই ক্ষেত্ৰত পৰা নাই গতিকে আমি সাংসদগৰাকীৰ পৰা আমি আশা কৰিম যে মাজুলীবাসী ৰাইজৰ এই সমস্যাসমূহ দূৰীকৰণ কৰাৰ ক্ষেত্ৰত তেওঁলোকে বলিষ্ঠ পদক্ষেপ গ্ৰহণ কৰিব আৰু তৃতীয় কথাটো হ'ল যে স্বাস্থ্যৰ ক্ষেত্ৰত যিটো অৱস্থা আপোনালোকে জানে যে মাজুলীত স্বাস্থ্যৰ যিটো দুৰৱস্থা সৌ সিদিনা অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে ৰাজনৈতিক এখন নিৰ্বাচনী সভাত মাজুলীক স্বাস্থ্যৰ ক্ষেত্ৰত উন্নীতকৰণ কৰিবৰ কাৰণে তেওঁ মেডিকেল কলেজ মাজুলী নিৰ্মাণ কৰাৰ এটা ইংগিত দিছে যে এই বিষয়টো যাতে ৰাজনৈতিক বিষয় হিচাপে নহৈ সঁচাৰ্থত মাজুলীবাসী ৰাইজৰ স্বাস্থ্যৰ যিটো দুৰৱস্থা এই দুৰৱস্থা দূৰীকৰণ কৰিবলৈ মাজুলীত এখন মেডিকেল কলেজ স্থাপন কৰাটো আমি মাজুলীবাসী ৰাইজে বিচাৰোঁ বা জাতীয় সংগঠনসমূহো বিচাৰোঁ গতিকে আমি সাংসদগৰাকীৰ পৰা আমি আশা কৰিম যে মাজুলীৰ এই ভৌগোলিক সমস্যাসমূহ দূৰ কৰাৰ ক্ষেত্ৰত তেওঁলোকে যাতে এটা বলিষ্ঠ পদক্ষেপ গ্ৰহণ কৰে মই আহিম পুনৰ আপোনালোকৰ ওচৰলৈকে আহি মই বিজেপিৰ প্ৰতিনিধিগৰাকীৰ ওচৰলৈকে আহিব বিচাৰিছোঁ অভিযোগ কেইবাটাও উঠিছে আপুনি অভিযোগ সম্পৰ্কে অৱগত উন্নয়নৰ কথা যিটো উন্নয়নৰ শ্লোগান লৈ বিজেপিয়ে নিৰ্বাচনী প্ৰচাৰ চলাইছে কৈছে যে উন্নয়ন প্ৰতিখন চৰকাৰে কৰিছে বিজেপিয়ে বিশেষ কি কৰিছে মাজুলীক লৈ কি কৰিছে মাজুলীৰ পৰাই মুখ্যমন্ত্ৰীগৰাকীয়ে আকৌ নিৰ্বাচনী প্ৰচাৰো আৰম্ভ কৰিছে কিমান দূৰ আশাবাদী নাই মই এটাই কথা কওঁ আপুনি এজন অন্ধ মানুহক আনি মাজুলীত থিয় কৰি দিয়ক তেওঁ দুখোজ কাঢ়ি ক'ব মাজুলী এতিয়া সোণৰ মাজুলী হ'ল মানে কৰকা মাজুলী এতিয়া সোণৰ মাজুলী হ'ল মই দুজন বক্তাৰ বক্তব্য শুনি মোৰ অলপ দুখো লাগিছে আৰু পুতৌও লাগিছে কাৰণ যিখন মাজুলীত ৰাস্তা পাতৰ অৱস্থা নাছিল সন্মানীয় আমাৰ যুগল হাজৰিকা ডাঙৰীয়াই তাৰ পৰা ঘূৰি আহে যেতিয়া অফিচলৈ তেখেত আহিছিল হয়তো আধা ঘণ্টা সময় কঁকাল বেঁকা কৰি বাইক চলাই আহিবলগীয়া হৈছিল আজি আপুনি যেতিয়া জেগেৰাইৰ পৰা গৰমূৰলৈ আহিছিল ৰাস্তাৰ কি দুৰৱস্থা আছিল আমি সকলোৱে জানো এগৰাকী প্ৰসূতিয়ে ৰাস্তাতে জন্ম দিবলগীয়া হৈছিল সন্তান মাজুলীত উন্নয়নৰ মই যদি আপোনাক হিচাপ দিবলৈ আহোঁ এঘণ্টাটো বাদ দিয়ক 10 ঘণ্টাটো মই শেষ কৰিব নোৱাৰোঁ ইমানে উন্নয়ন মাজুলী মাজুলীবাসীয়ে ভাবিব নোৱাৰাকৈ উন্নয়ন মাজুলীত হ'ল আপোনাক মই মোক যদি সময় দিয়ে মই 10 মিনিট সময় বিচাৰিম আপোনাক 10টা ভাল কথা ক'বলৈ বিচাৰিছোঁ 10 মিনিট সেইবাবে কৈছোঁ যিটো সময় আপোনাক মই নোৱাৰলৈকে কৈ গৈছোঁ আপুনি জিলা মাজুলীবাসীয়ে নিবিচৰাকৈ পালে প্ৰথম কথা ঠিক আছে আপুনি জিলা হ'ল সকলো অফিচ মাজুলীয়ে নিবিচৰাকৈ পালে যোৰহাট মাজুলী দলং মাজুলীত আজি নিৰ্মাণ হৈ আছে মাজুলীবাসীয়ে তাৰ বাবে কান্দিব লগা হোৱা নাছিল
অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰীয়ে কৈছিল কলৰ ভূত মাজুলী মানুহে কলৰ গছ ৰক কলৰ ভূ হাজক আমাৰ চৰকাৰে কিন্তু দলং উপহাৰ দি সেই কথা প্ৰত্যুত্তৰ দিছে আমি লেকচাৰ নামাৰো আমি কাম কৰো আপোনাৰ ছেলেক ধুনাগুৰি দলং নিৰ্মাণ হৈ আছে আপুনি মোৰ লগত ওলাব কি তীব্ৰগতিত দলং নিৰ্মাণ হৈ আছে মুখ্যমন্ত্ৰী মহোদয়ে প্ৰতিশ্ৰুতি দিয়াৰ আগতে 26 চনত তেখেতে যোৰহাটৰ পৰা আহি লখিমপুৰত মাজুলীত ব্ৰেকফাষ্ট কৰি তেওঁ লখিমপুৰত ভাত খাব পাৰিব আপুনি জানি ভাল পাব মাজুলীত যি সময়ত বাট পথ নাছিল সেই মাজুলীত 82 কোটি টকা চেংচন দিছে অতি শীঘ্ৰে মাজুলীৰ ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণৰ কাম আৰম্ভ হ'ব টেণ্ডাৰৰ প্ৰচেষ্টা ইতিমধ্যে আৰম্ভ হৈ গৈছে ক'বলৈ দিয়ক তেখেতলোকে যিহেতু কৈছে মই সুধিব বিচাৰিছোঁ এনেকুৱা উন্নয়ন তেওঁলোকে কি পূৰ্বৰ কংগ্ৰেছ চৰকাৰৰ দিনত দেখিছিল নেকি যদি দেখিছিল মই ৰাজহুৱা জীৱন ত্যাগ কৰিম মই সুধিব খুজিছোঁ এনেকুৱা ইতিহাস আছে নেকি এনেকুৱা এনেকুৱা মাজুলীত ইতিহাস আছে নেকি যে এটা পথ মাত্ৰ অসমমালাৰ অধীনত দিছে 100 কোটি টকা এবাৰ আপোনাৰ পেকামানিৰ পৰা পঠিয়া গাঁৱলৈকে মাত্ৰ এটা পথত 100 কোটি টকা আমাৰ চৰকাৰে দিছে প্ৰতিটো স্তৰত বিকাশৰ গংগা বৈছে মাজুলীত মাজুলীত এখন বিশ্ববিদ্যালয় হ'ল যিটো সপোনৰ অগোচৰ আছিল মাজুলীত বিশ্ববিদ্যালয় হৈছে মাজুলীত পলিটেকনিক হৈছে মাজুলীত পলিটেকনিক হৈছে মই কৈ শেষ কৰিব নোৱাৰোঁ মাজুলীত উন্নয়নৰ কথা ঠিক আছে ঠিক আছে কংগ্ৰেছৰ বন্ধুসকলক অনুৰোধ জনাইছোঁ আপোনালোকে চিঞৰ বাখৰ বন্ধ কৰক আপোনালোকে আজি এখন ভদ্ৰ জেগা আমি ভদ্ৰতাৰ পৰিচয় দিয়াটো আমাৰ দায়িত্ব ভদ্ৰভাৱে কৈ আছোঁ মই ভদ্ৰতাৰ কথা কওঁ ঠিক আছে আমাৰ যদি বৰা ৰাখিম হ'ব হ'ব এক ছেকেণ্ড মাজুলী এখন এটকা মহন্তৰ স্থান ভদ্ৰ মানুহৰ জেগা মই অভদ্ৰামী কৰিবলৈ আপোনাক অনুৰোধ জনাইছোঁ সকলোৱে ক'ব নিজৰ খ্ৰীষ্টাচাৰ বজাই ৰাখক অসমৰ মানুহে চাই আছে অসমৰ ৰাইজে অনুষ্ঠান চাই আছে নিজৰ খ্ৰীষ্টাচাৰ বজাই ৰাখক নমস্কাৰ উন্নয়নৰ কথা কৈছে যিখন বিশেষকৈ মাজুলীৰ যিখন দলং যোৰহাট মাজুলী সংযোগী যিখন দলং সেই দলংখন শীঘ্ৰেই সেই দলংখন শীঘ্ৰেই মুকলি কৰা হ'ব বুলি কৈছে আৰু মাজুলীবাসীৰ বাবে এটা দীৰ্ঘদিনীয়া সমস্যাৰ সমাধান হ'ব গতিকে দলং নিৰ্মাণৰ এই খবৰ বা বাট পথ পকীকৰণৰ এই খবৰে মাজুলীবাসীক চৰকাৰখনৰ প্ৰতি আকৰ্ষিত কৰিব পাৰে নেকি তেনে প্ৰেক্ষাপটত আপোনালোকৰ পাৰ্টি গৌৰৱ গগৈ কিমান শক্তিশালী হ'ব মই এনবি নিউজৰ কৰ্মকৰ্তাসকলকে নমস্কাৰ জনাইছোঁ প্ৰথমতে মই কোৱাৰ আগত এষাৰ কথা মই কৈ লওঁ সংস্কৃতত এজন পণ্ডিত আছিল ভৰ্তিহৰি তেখেতে 100টা নীতিচূত্ৰ লিখিছিল তেওঁ প্ৰথম নীতিচূত্ৰটো লিখিছিল অজ্ঞ সুখ মাৰাধ্য সুখত মাৰাধ্যতে বিশেষজ্ঞ জ্ঞানল বৰ্দু বিদগ্ধং নৰ জ্ঞানল বৰ্দু বিদগ্ধং নৰপি নৰং নৰঞ্জতি অৰ্থাৎ ব্ৰহ্মাই আমাৰ নৰক সৰ্জন কৰিছে গতিকে সেই ব্ৰহ্মাই কোনো মানুহ এজনক যদি কিবা এটা সন্তুষ্ট কৰিব বিচাৰে তেতিয়া তেওঁ প্ৰথম এজন মূৰ্খ মানুহক সন্তুষ্ট কৰিব পাৰিব অজ্ঞ মানুহে একো নাজানে কিন্তু তাতোকে সহজে সন্তুষ্ট কৰিব পাৰিব এজন বিদগ্ধ পণ্ডিতক কাৰণ তেওঁ জানে তেওঁ সত্য কি জানে বিদগ্ধ পণ্ডিত পাৰিব কিন্তু সেইজন মানুহক ব্ৰহ্মাইও সন্তুষ্ট কৰিব নোৱাৰে যিজন মানুহক এই ব্ৰহ্মাই সৃষ্টি কৰিছিল সেইজন মানুহক যদি সেই ব্ৰহ্মাই নৰক ধাৰণ কৰি কয় সত্য পূব ফালৌ নহয় কিন্তু তেওঁ সন্তুষ্ট নহয় এতিয়া মই উন্নয়নৰ কথা কওঁ হয়তো বিজেপি যিজন বিষয়ববীয়া কৈছে ৰ'ব ৰ'ব সেই উন্নয়ন সেইটো কয় যেতিয়া মাজুলীৰ অৱস্থা একেবাৰে অৱস্থা নাছিল 98 চনৰ কথা মনত পেলাওক 98 চনৰ সেই বানপানীৰ কথা মনত পেলাওক যি ভয়াবহ বানপানীয়ে গোটেই মাজুলীক খাৰ খাৰ কৰি পেলাইছিল সেই মৃতদেহবিলাকৰ মনত পেলাওক 98 চনৰ বানপানীৰ মনত পেলাওক হয়তো আপোনালোক বহুত জন্ম হোৱা নাছিল 98 চনৰ বানপানীৰ পিছত একমাত্ৰ তৰুণ গগৈ দিব মাজুলীৰ উন্নয়ন হৈছিল ঠিক আছে কিছু অংক আপোনালোকৰ ওচৰলৈকে আহিম বিজেপিৰ ওচৰত কিছুমান মহিলা আছে আপুনি কিবা এটা ক'ব বিচাৰিছিলে কি কয় তাৰপিছত আৰু অন্য দলৰ প্ৰতিনিধিও আছে সকলোৰে ওচৰত যাবলৈ কওক স্পষ্টকে ক'ব কথাখিনি কওক কি অসুবিধা আছে আপোনালোকে অনুগ্ৰহ কৰি অকণমান শুনক সোণৰ মাজুলীত আছোঁ আমি সোণৰ মাজুলী কেনেকুৱা হয় শুনক ক'ব দিয়ক বিজেপিসকলে কৈছে যে আমি সোণৰ মাজুলীত আছোঁ যিখন মাজুলীত নেকি শুনক ধৈৰ্য ৰাখক যিখন মাজুলীত মাজুলীবাসী বাস কৰিছে আজি মেডিকেলৰ সুবিধা নাই আজি প্ৰেগনেণ্ট হোৱা মহিলা বাচ্চা জন্ম দিবলৈ এখন মেডিকেল নাই ৰাস্তা পদূলি ঠিক নহয় সেই মহিলাগৰাকী মৃত্যুমুখত পৰে যিখন সোণৰ মাজুলী বুলি কৈছিলে সেই মাজুলীখনত আজি শুনক এই বিজেপি চৰকাৰখনত ভাগদুমৰা চৰকাৰ আজি বিজেপিয়ে কৰিছে কি আজি বিজেপিয়ে শুনক বিজেপিয়ে কৰিছে কি আজি অন্ধভক্ত হ'লে ভালকৈ
কৈ আছে মই একো শুনা নাই আমাৰ গৌৰৱ গগৈ ডাঙৰিয়া জিকি বই মই প্ৰতিটো প্ৰশ্ন কৰি তপন গগৈ ডাঙৰিয়া সদনত গৈ টুকুনিয়াই থাকে সেই তেনেকুৱা আমাক ব্যক্তি নালাগে আৰু যিখন সোণৰ মাজুলী বুলি কৈছে শুনক সোণৰ মাজুলী বুলি কৈছে বিজেপিয়ে কা আনিব বিচাৰিছে বিজেপিয়ে কা আনিব বিচাৰিছে এই সোণৰ মাজুলীত আমি মানি নলও নলও কা আহিলে কেজন বাংলাদেশি আহিলে মোক মতে উত্তৰ দিয়ক কা আহিছে মই তেকে উত্তৰ দিব লাগিব উত্তৰ দিব লাগিব আপোনালোকৰ প্ৰতিনিধিজনে ক'ব বিচাৰিছে কওক কংগ্ৰেছৰ চিঞৰ বাখৰ এতিয়া নহয় আগৰে আজি মাজুলীবাসীয়ে ধিক্কাৰ দিব কংগ্ৰেছক শুনক শুনক আপোনালোকে যিখিনি শুনক আপোনালোকে যিখিনি ৰাস্তাৰ ওপৰে আহি কেম্পেইনিং কৰিছে সেইখিনি আমি বিজেপিয়ে বনাইছোঁ বিজেপিয়ে বনাইছোঁ আমি শুনক আপোনালোক দলগাঁও ওপৰে যেতিয়া 2026 চনত পাৰ হৈ যাব নহয় তেতিয়া বিজেপিৰ জয়গান আপোনালোকে ঠিক আছে অমলাজ্যোতি বৰাঙৰীয়া এটা অভিযোগ আছে প্ৰাৰ্থী দুগৰাকীৰ কথা কোৱা হৈছে তপন গগৈ আৰু গৌৰৱ গগৈ তপন গগৈতকৈ গৌৰৱ গগৈয়ে সদনত সোচ্চাৰ হৈ থাকে সদনত সক্ৰিয় হৈ থাকে গতিকে যদি দুগৰাকী পাৰ্টীৰ তুলনা কৰা হয় তপন গগৈ আৰু গৌৰৱ গগৈৰ সদনত সক্ৰিয় হৈ থকা সাংসদগৰাকী গৌৰৱ গগৈ বুলি কৈছে গতিকে তাৰ গৌৰৱ গগৈৰ বিপৰীতে তপন গগৈৰ ভূমিকা কিমান শক্তিশালী হ'ব সদনৰ মজিয়াত আপুনি মোক এটা কথা মোক কথা কওক আপুনি কথাৰ ফুলজাৰি মৰা মানুহ লাগে নে আপোনাক কামৰ মানুহ আমাৰ মাজুলীবাসীক কামৰ মানুহ লাগে তেওঁ পূৰ্বৰ সমষ্টিৰ পৰা তেওঁ কেইটা বক্তব্য সমষ্টিৰ হৈ সংসদত ৰাখিছিল তেওঁ বিভিন্ন কথা কোনে বুলিয়েই কথা কোৱা মানুহ ধেৰ আছে আপুনি চাওক মুখ্যমন্ত্রী মহোদয় পুনৰ মাজুলীত চিকিৎসা মহাবিদ্যালয় কিছুদিনৰ পিছত কাম আৰম্ভ কৰাৰ কথা কৈছে মাজুলীত ব্লাড বেংক হল মাজুলীত ICU হল মাজুলীত কথা কবলৈ বাকী নাই কিন্তু তেওঁলোকে এনেই শিল খোলাই পেলাই চিঞৰ বাখৰ কৰি এটা অপ্ৰীতিকৰ পৰিৱেশ সৃষ্টি কৰাটো দুৰ্ভাগ্যজনক ঠিক আছে এক ছেকেণ্ড অন্য সংগঠন আছে আম আদমি পাৰ্টি আপুনি কোনটো আচ্ছা ঠিক আছে সকলোৰে প্ৰতিনিধি অলপ কওক আপৰ কোনে ক'ব কওক আনকি মাইকী মানুহক উলংঘ কৰি মণিপুৰত গোটেই মানে ঠিক আছে আপোনাৰ প্ৰতিনিধি আন এগৰাকী যুৱ প্ৰজন্মৰ প্ৰতিনিধি আছে মই আপোনাৰ ওচৰলৈকে আহিছোঁ নাই শুনক শুনক আপুনি মহিলা উন্নয়নৰ কথা কৈছে মহিলাক লাখপতি বনোৱাৰ চিন্তা কিন্তু আমাৰ চৰকাৰে কৰিছে মহিলাক অৰুণোদয় আমাৰ চৰকাৰে দিছে জীয়াই থকাৰ মৰ্যাদা আমাৰ চৰকাৰে দিছে আজি মহিলা ভাৰতীয় জনতা পাৰ্টি চৰকাৰ হয় প্ৰথম কথা হ'ল ৰ'ব ফ্লেছ এতিয়া এনেকুৱা পালিন এটা নেতাৰ পৰাই আমি চৰকাৰ গঠন কৰিম নহয় জানো আপোনালোকে ইমান এনেকুৱা ব্যৱহাৰত আপোনালোকে কি ব্যৱহাৰ কৰিছে হে আপোনালোকে কি দেশ সলনি কৰিব পাৰিব নেকি আপোনালোকে ইয়াত আন্দোলন কৰিবলৈ আহিছে নে কি কৰিবলৈ আহিছে প্ৰথম কথা কোৱাৰ ধৈৰ্যটো ৰাখক হয় প্ৰথম কথা হ'ল কি সকলোকে মই অনুৰোধ জনাইছোঁ বদ্ধতা মেইনটেইন কৰক এনেকুৱা আপোনালোকে যদি আন্দোলন কৰিবলৈ মন আছে বাহিৰত কৰিব এটা প্ৰথম কথা হ'ল বিশেষকৈ আমি বিজেপি চৰকাৰৰ কথা ক'ম যিহেতুকে এটা আসনৰ দৃশ্য বিজেপি চৰকাৰ হয় সেইকাৰণে বিশেষ আমাৰ এতিয়া মোৰ সতীৰ্থ অমলানে দাসত আছে তেখেতে মই সুধিব বিচাৰিছোঁ যে তেখেতে যে ইয়াত আমাৰ এই গঁড়ৰ আগপাতলৈ কমলাবাৰী গড়মূৰ যায়
তেতিয়া সময় এক আলি কাকতে মানুহবিলাক বকবা কৰি আছে এই এইবিলাক মানে দেখা নাই নেকি আজিলৈকে এই উন্নয়নশীল চৰকাৰখনে কিয় এই মানুহবিলাকক পুনৰ সংস্থাপনৰ ব্যৱস্থা এটা কৰিব পৰা নাই পুনৰ সংস্থাপন অঁ পুনৰ সংস্থাপনৰ ব্যৱস্থা আজিলৈকে কিয় কৰিব পৰা নাই প্ৰথম প্ৰশ্ন দ্বিতীয় কথাটো হ'ল কি আপোনাৰ এতিয়া যি যি ধৰণৰ তাৰমানে মূল্য বৃদ্ধি আজি বস্তু বস্তুকে বস্তুৱে হওক কি কয় ঔষধে হওক এই মূল্যবৃদ্ধিবিলাক কিয় নিয়ন্ত্ৰণ কৰিব পৰা নাই তৃতীয় মই লাষ্ট বস্তু প্ৰশ্ন এটা কৰিম এতিয়া কালিতা যে পূৰণ কৰি আছে এই নিযুক্তিৰ কথা মই সোধা নাই আজি বা আমাৰ নিবনুৱা সমস্যা সমাধানৰ কাৰণে নতুনকৈ কিবা নিযুক্তিৰ বাবে কিবা পথ সৃষ্টি কৰিব পাৰিছে নাই এই প্ৰসংগখিনি আছে ক'ব বিজেপিয়ে কওক কোনে ক'ব সংস্থাপনৰ কথা কৈছে যিসকল উচ্চাৰিত হৈছে সংস্থাপন সংস্থাপনৰ কথা শুনক কংগ্ৰেছৰ দিনত এ পি এছ চি কেলেংকাৰী হৈছিলে 50-60 লাখ টকা দি চাকৰি দিয়ে হয়নে আমাৰ এ পি এছ চি দুৰ্নীতিমুক্ত কৰিছে প্ৰথম কথা আৰু শুনক 1 লাখ চাকৰি বিজেপি চৰকাৰে 1 টকা ঘোষ ওলোৱাই দিছে আগতে কোনোবাই শুনক শুনক আপোনালোকৰ দিনত দুৰ্নীতি হৈছিলে বুলি আমি নাই কোৱা ভাৰতীয় জনতা পাৰ্টি চৰকাৰখন অসমবাসীৰ লগত আছে অসমৰ উন্নয়নৰ কাৰণে যিখিনি কাম কৰিবলগীয়া হৈছে কৰিছে নতুন ডিপাৰ্টমেণ্ট যদি সৃষ্টি কৰিবলগীয়া হৈছে কৰিছে তাত যেনেকৈ কাম কৰিলে অসমখন আমি মানে ভাৰতৰ মানচিত্ৰত আমি প্ৰথমলৈ যাব পাৰোঁ বা তৃতীয়লৈ যাব পাৰোঁ তাৰ কাৰণে আজি অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া 2016 চনৰ পৰা সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া অহৰহ নিচাত্মকভাৱে চেষ্টা কৰিছে তৰুণ গগৈ কি কৰিলে শুনক এবাৰ আমাৰ আমিতো মাজুলী যোৰহাটৰ মাজত আছিলোঁ কি কৰিলে এবাৰ শুনক চব শুনক এবাৰ এখন জিলা দিব নোৱাৰিলে এখন দলং দিব নোৱাৰিলে ভাল স্বাস্থ্য ব্যৱস্থা কৰিব নোৱাৰিলে মুখ্যমন্ত্ৰী আহি কৈ থৈ গৈছে মাজুলীৰ সকলো উন্নয়ন সম্পূৰ্ণ হ'লে ইয়াত এখন চিকিৎসা মহাবিদ্যালয় হ'ব মাজুলী মহাবিদ্যালয়খন আশা কৰিছে আহি কৰিব মুখ্যমন্ত্ৰী হৈ মানে মুখ্যমন্ত্ৰী মানে 15 বছৰ তিন টাম হৈ যে তেওঁ মানে তেওঁ মহকুমাটো স্থায়ীকৰণ কৰিব নোৱাৰিলে তেওঁ পিতেকে কি কৰিব পাৰিব কিতাপৰ মহকুমাটো স্থায়ীকৰণ কৰিব নোৱাৰিলে তেওঁ আৰু কি কৰিব শান্তনুদা শান্তনুদা এক মিনিট মোক ক'বলৈ দিয়ক এক মিনিট আপোনালোকে নকৰিলে এক মিনিট দাদা মোক ক'বলৈ দিয়ক নাই চাওক চাওক আপোনালোকৰ কংগ্ৰেছ বিজেপিৰ এটা শৃংখলাবদ্ধ দল বুলি আপোনালোকে কয় এই নেকি আপোনালোকৰ শৃংখলাবদ্ধতা মাজুলীৰ সংস্কৃতিবান মাজুলীৰ স্বভাৱ আজি অসমবাসী ৰাইজক এনেকৈ দেখাব নেকি আপোনালোকে কিয় আমি সঠিক কথাখিনি উপস্থাপন কৰিবলৈ আপোনালোকে সুযোগ দিয়া নাই মই শাসক দলকো কৈছোঁ বিৰোধী দলকো কৈছোঁ যে মাজুলীৰ যিবোৰ সমস্যা আছে সেই সমস্যাসমূহ আমি কিয় পৰ্যালোচনা কৰিবলৈ আপোনালোকে সুবিধা দিয়া নাই ঠিক আছে নাই শান্তনুদা মই এটা কথা ক'ব বিচাৰিছোঁ মোক অকণমান সময় দিয়ক মোক অকণমান আপোনালোক শাসক বিৰোধী সকলোকে অনুৰোধ জনাইছোঁ যে মাজুলীবাসী ৰাইজৰ এই চৰিত্ৰটো আপোনালোকে কিয় দেখুৱাই দিছে কিয় অসমবাসী ৰাইজৰ ওচৰত আপোনালোকৰ চৰিত্ৰ দেখাই দিছে মাজুলীবাসী ৰাইজৰ চৰিত্ৰটো কিয় দেখাই দিছে আপোনালোকে আজি ভাৰতবৰ্ষ সম জনসাধাৰণে চাই আছে মাজুলীৰ সংস্কৃতিবান মানুহ এই পৰিৱেশ আপুনি দেখুৱাবলৈ আনিছে নেকি মানুহকেইটা কওঁ ভুল হৈছে ঠিক আছে ধন্যবাদ অলপ সময় শান্ত হৈ লওক আমি এটা চমু বাণিজ্যিক বিৰতি ল'ব লাগিব আমি এটা চমু বাণিজ্যিক বিৰতি লৈ লৈছোঁ বিৰতি কিছুদিন পূৰ্বে ব্ৰহ্মপুত্ৰ বৰ্ডৰ ব্ৰহ্মপুত্ৰ মোক কৈ ল'ব দিয়ক আপুনি একো নক'ব মই কোৱাৰ পিছত ক'ব দুই মিনিট সকলোৱে ক'ব আপুনি শিষ্টাচাৰ ৰাখক আপোনাৰ এইবাৰো কিছুদিন পূৰ্বে ব্ৰহ্মপুত্ৰ বৰ্ডৰ এক্সপাৰ্ট কমিটি আহি মাজুলী গৰাখহনীয়া ছাৰ্ভে কৰি আহি গৈছে মই নিজে উপস্থিত আছিলোঁ আমি আশাবাদী অনতি পলমে সেই পুঁজিও কেন্দ্ৰীয় চৰকাৰে মাজুলীলৈ দিব বিধায়ক মহোদয়ে সাংসদ মহোদয়ে ইতিমধ্যে যোগাযোগ ৰাখিছে মাজুলী গৰাখহনীয়া কাৰ্যসূচী ৰূপায়ণৰ কাম পুনৰ হ'ব আৰু এইবাৰ পেকামণিত আমাৰ চৰকাৰে বৰ্তমানৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া চৰকাৰে মাননীয় বিধায়ক মহোদয়ৰ নেতৃত্বত প্ৰায় 17 কোটি টকাৰ চেংচন দিছে পেকামণিত যাতে গৰাখহনীয়া সমস্যাৰ সমাধান হয় তাৰপিছত কোৱা হৈছে যে আপোনাৰ চিকিৎসা ব্যৱস্থাৰ কথা মই ক'বই লাগিব দেই আপোনাৰ মাজুলীত
কংগ্রেস সরকার যেটা সরকার চলি আছিল মাত্র 7 জন চিকিৎসক আছিল মাজুলীর বর্তমান 44 জন চিকিৎসকে কাম করে আছে মই তথ্য সহকারে দি মূলগত অফিসলে ওলাব আপনি কই যা কনা কি মূলগত অফিসলে ওলাব আমি কথা চলাইছো মাজুলীর বর্তমান 44 জন চিকিৎসক 200 গড়াকি নার্সে কার্য ব্যবস্থা চলাই আছে মই খুদিব বিচাৰিছো গড়া কহনিয়া কথা তেওঁলোকে কয় মাজুলীর রাজীব লোচন পেগু ডাঙৰিয়া যেটা মন্ত্রী আছিল মাজুলীর জলসম মাজুলীর পৰা প্ৰতিনিধিত্ব কৰি তেওঁ জলসম্পদ মন্ত্রী হৈছিল মোক এনে কওক যে এনেকুৱা কি পদক্ষেপ লৈছিল যে মাজুলীর বাবে আজি আমি দেখা দিব পাৰে তেওঁলোকে ঠিক আছে একো এটা নকৰিলে তেওঁ ধোঁৱা চাঙত উঠিল ঠিক আছে গতিকে সৰ্বপ্ৰকাৰৰ বিকাশ এখন চৰকাৰে কৰিছে আৰু সেই উন্নয়ন লৈ নিৰ্বাচনী বৈতৰণী পাৰ হ'ব ঠিক আছে কংগ্ৰেছে ক'ব এবাৰ কওক প্ৰথম কথা 2 মিনিট প্ৰথম কথা তিনিহি হাল বাই থোৱা এডোৱা মাটিত মোৰ অনুপস্থিত যদি দ্বিতীয়জন ব্যক্তি আহে কঠিয়াটো সিঁচে কেৱল তেখেতে কৃতিত্ব নাপায় তার আগত তিনিখিত যে হাল বাইট হয়েছিল মাটিটা সহায় হয়েছিল তখন কৃতিত্ব নুই করব নয় কিন্তু এটা মাজুলীর সমস্যা করো মই গড়াখনিয়ালে পাছলে যাম কেটা স্পার্ক কোনে বনাইছে এইবিলাক কথা যাম তার আগত কথা মাজুলীর প্রথম সমস্যা আমি দেখা পড়া জন্মৰ পৰা যেতিয়া তুনি নৈ শুনিছে আমার তখন ঘর কাষ দিয়ে 98 বানপানী তো এখন কলভূ আপনার শুনলে ভয় খাব মূর পেউটা আর মই কলভূত উঠি যাও তুনি নৈ সুতর সেই 98 বানপানী কারণ গরু উঠি গেছে আগত গরু এল কাটিছু গৈছে লগে লগে যাবলগা হয়েছে সেই সময় গোটেই মাজুলী বাদ পথ সব বিধ্বস্ত হয়েছিল যি সময় সরকারি সরকার কর্মচারী চাকরি দরমা পাওয়া নাছিল সেই সময় তেনেকুৱা কিছুমান গীত শুনিবলৈ পাইছো দেই মই গায়ক নহয় কিন্তু শুনিবলৈ পাইছো গুনগুনাই দিব অকমাত ওই মাষ্টৰৰ চাকৰি কোনেও নকৰিবা ভাই বছৰে কৰ হাত মাহৰ দৰমহানা আৰু সরকার আছিল মনত পেলাব দ্বিতীয় কথা আমি উন্নয়নৰ কথা কমে বেছি কম উন্নয়নৰ কথা বিজেপি উন্নয়নৰ কথা কৈছে আমিও কম কিন্তু আমি কম্পেয়াৰ কৰিব লাগিব কংগ্ৰেছৰ টাইমৰ উন্নয়নৰ কথা আৰু বিজেপিটো নিজৰ কথা কবই মই এটা কংগ্ৰেছৰ কথা কওঁ তৰুণ গগৈ দেৱে অসমত সরকার কৈছে 2001 চনত আগৰ অসমৰ তথা মাজুলী উন্নয়নৰ কথা আপোনালোকে মনত পেলাই চাওক যিসকল জন্ম হল বহুতো জন্ম নহয় মানুহ আছে কিন্তু যিসকল জন্ম হল নিজৰ পুত্ৰ মূৰক শপত খাই কওক যে 2001 চনৰ পৰা তৰুণ গগৈ দেৱে মাজুলী উন্নয়ন কৰিছিলে নে নাই নিজৰ পিতৃৰ মূৰক শপত খাই কওক আপুনি সেই উন্নয়ন আমি কৰিছিল নাই আৰু কম কবলৈ দিয়ক মোক শেষ কবলৈ দিয়ক মই বেছি নকওঁ আৰু 1 মিনিট আছে আৰু 1 মিনিট আছে আপোনাৰ হাতত কওক দ্বিতীয় কথা কওক দলঙৰ নিৰ্মাণৰ কথা হৈছে মাজুলীলৈ আহিবৰ কাৰণে ঢকুৱাখানৰ পৰা মাজুলী আজি বহিৰাজ্যৰ যোগাযোগ হৈছে বহি ডিষ্ট্ৰিক্টৰ যোগাযোগ হৈছে সেই যোগাযোগৰ দলংবিলাক নিৰ্মাণ কোনে কৈছিলে মনত পেলাই পাঠ খুচৰি চাওক কংগ্ৰেছে কৰিছিলে আপোনাৰ ঘৰলৈ যদি আজি শিল বালিকা আনিবলগীয়া হয় কংগ্ৰেছৰ দলংখনে নিৰ্মাণ কৰা দলংখনে আনিব লাগিব আমি সেইবুলি কৃতিত্ব ল'ব বিচৰা নাই গভৰ্ণমেণ্টে কণ্টিনিউ প্ৰচেছ ডেভেলপমেণ্ট সকলোৱে কৰিব লাগিব আপোনাৰ দেউতাই আপোনাৰ এখন ঘৰ বনাইছিলে সেই ঘৰখনৰ পিছত আপুনি আপোনাৰ ঘৰ আটোকাৰিকৈ বনাব লাগিব সেইবুলি যে আপোনাৰ দেউতাক এই টেক্সিক কি হ'ব নোৱাৰে মাজুলীর পৰা যোৰহাটৰ পৰা গৌৰৱ গগৈ সমগ্ৰ মাজুলীবাসীয়ে ভোট দিব উত্তৰ দিব হ'ব উত্তৰ দিব দিয়ক এটা কথা কৈছে এই কথাটো প্ৰতীয়মান হৈছে আপুনি ক'ব এই কথাটো ক'ব বিচৰা হৈছে যে উন্নয়ন যিটো প্ৰক্ৰিয়াৰ কথা এখেতেও কৈছিল যে কংগ্ৰেছৰ দিনত কিছুমান কাম কৰা হ'ল বিজেপিয়ে তাৰ পাছত বাকীখিনি কাম সম্পূৰ্ণ কৰিছে এই উন্নয়নৰ যিটো কৃতিত্ব কেৱল বিজেপিয়ে ল'ব নোৱাৰে সেই কথাটো উত্তৰ এইটো গছত গৰু উঠা কথা সাধাৰণ একদম একেবাৰে সাধু কথা তেওঁলোকে সাধু কথা কৈছে মোক কওক পলিটেকনিক কি তেওঁলোকৰ দিনত হৈছিল নেকি জিলা কি তেওঁলোকৰ দিনত আৰম্ভ হৈছিল নেকি মাজুলী দলং তেওঁলোকৰ দিনত আৰম্ভ হৈছিল নেকি জিলা চিকিৎসালয় তেওঁলোকৰ দিনত আৰম্ভ হৈছিল নেকি ICU তেওঁলোকৰ দিনত আৰম্ভ হৈছিল নেকি মাজুলী মডেল কলেজ চিকিৎসালয় তেওঁলোকৰ দিনত আৰম্ভ হৈছিল নেকি মাজুলী টুনি নৈত খনন কাৰ্য তেওঁলোকৰ দিনত আৰম্ভ হৈছিল নেকি ধুনাগুৰি দলং তেওঁলোকৰ দিনত আৰম্ভ হৈছিল নেকি মাজুলীত আয়ু চিকিৎসালয় আপোনাৰ আহিব বিচাৰিছো আপোনাৰ ওচৰলৈকে আপুনি প্ৰথমতে সেই প্ৰসংগটো উত্থাপন কৰিছিল যে উন্নয়নৰ প্ৰক্ৰিয়াটোৰ কথা কৈছে হয় আজি মাজুলীবাসীৰ বাবে দলংখন হৈ গ'লে এটা সুখবৰ হ'ব আৰু চিকিৎসাৰ প্ৰসংগটো উত্থাপন কৰিছে কংগ্ৰেছৰ দিনত বগীবিল দলংখনলৈ মেনাৰ পেলাব কিমান বছৰ লগাইছিল তেওঁলোকে আজি মাজুলীৰ দলংখন চিকিৎসা লাগিছে সামগ্ৰিকভাৱে কংগ্ৰেছৰ ধাৰা এই কথা গ্ৰহণযোগ্য কোনো পৰ্যায়ত হ'ব সামগ্ৰিকভাৱে উন্নয়নৰ প্ৰসংগ চাব নে নে এক ছেকেণ্ড ক'বলৈ দিয়ক এতিয়া আপোনালোকে ৰ'ব ক'বলৈ দিয়ক এতিয়া আপোনালোকে এনেকুৱাকৈ কথা পাতিলে এনেকুৱাকৈ যদি কোলাহল কৰি থাকে তেতিয়া কোনে কাৰ কথা শুনিব মই আৰম্ভণিতে কৈ আছিলোঁ যে এখন গণতান্ত্ৰিক দেশৰ প্ৰতিখন চৰকাৰেই জনকল্যাণকামী চৰকাৰ এইটোতো কোনেও নুই কৰিব নোৱাৰে ৰ'ব ৰ'ব হাতালি নিদিব কথাটো শুনক আৰু মই এইটোও কৈছিলোঁ যে আমি যদি চাওঁ এটা উদাহৰণ দিছোঁ
শিলাৰাই দিনত নৰনারায়ণৰ দিনত উত্তৰ জিৰো এটা ট্ৰাংক ৰোড যেটো ৰাষ্ট্ৰীয় ঘাইপথ উত্তৰ পাৰে যেটো ৰাষ্ট্ৰীয় ঘাইপথ সেইটো কোনে বনাইছিল সেইটো শিলাৰাই দিনত নৰনারায়ণ ৰজাই বনাইছিল আৰু সেইটোৰ ওপৰত মাটি দি তাক ৰাষ্ট্ৰীয় ঘাইপথ কৰিলে তেতিয়াহ'লে শিলাৰাই উৰি যাব নেকি এক মিনিট ৰব উন্নয়নবোৰ তেনেকুৱা এটা বস্তুহে মোৰ দেউতাই ভেটি তুলি দিলে তাত তেতিয়া ইটা চিমেণ্ট নাছিল কাঠ খেৰ বাঁহেৰে এটা ঘৰ নিৰ্মাণ কৰি দিলে আৰু পৰৱৰ্তী সময়ত মই চাকৰি বাকৰি কৰিলোঁ বা কিবা কৰিলোঁ অলপ টকা পইচা হ'ল মই তাতে পকা ঘৰ এটা সাজিলোঁ মোৰ পুত্ৰই বা নাতিপুতিয়ে তাত এটা ওখ দালান সাজিলে তেতিয়াহ'লে মোৰ দেউতাই নিৰ্মাণ কৰা ভেটিটো ভেটি নহয় নেকি মই এইটোহে কৈ আছোঁ মই কোৱা নাই যে বিজেপিয়ে উন্নতি কৰা নাই উন্নয়ন কৰা নাই বুলি মইতো কোৱা নাই মই কৈছোঁ উন্নয়ন কৰিছে আপুনি এটা কথা আপুনি কওঁতে শুনক নমস্কাৰ আপুনি কওঁতে ৰ'ব এক মিনিট ক'বলৈ যাওক কৈ আছো নহয় ক'বলৈ যাওক এক মিনিট আপোনালোকে আমাক মাতিছে কথা ক'বলৈ আমি আহিছোঁ আমি যিটো ক'ম সেইটো সত্যৰ ওপৰত ভিত্তি কৰি ক'ম আৰু এতিয়া কথাটো হ'ল কি মই এতিয়া মই কথা কৈ থাকোঁতে তেখেতে মাতিব নালাগে কাৰণ তেখেতে কথা কৈ থাকোঁতে মই নীৰৱে আছোঁ এইটোৱে হ'ল আমাৰ এটা শিষ্টাচাৰ মাজুলীবাসী মানুহৰ এটা শিষ্টাচাৰ আছে বুলি সকলোৱে জানে কিন্তু মই আজি অলপ দুখ পাইছোঁ যে আমি শিষ্টাচাৰৰ বাহিৰত গ'লোঁ আমি শিষ্টাচাৰটো হেৰুৱাই পেলালোঁ এইটো আচলতে হ'ব নালাগে চাওক এটা কথা আজি কোনোবা কংগ্ৰেছত আছে সেই একেজন মানুহে কালিলৈ বিজেপিলৈ যাব পাৰে আজি কোনোবা বিজেপিত আছে কালিলৈ একেজন মানুহে আকৌ কংগ্ৰেছলৈ আহিব পাৰে গতিকে এই যে বোকা দলিওৱা দলি বোকা চতিওৱা চুটি এই কথাবিলাক ক'ব নালাগে এই কথাবিলাক হ'ব লাগে কি কাৰণ গণতান্ত্ৰিক এখন দেশৰ অধিকাৰ সকলো ৰাইজৰ সমস্যা সমাধানৰ কাৰণে চৰকাৰক দাবী জনাব আৰু চৰকাৰে পৰ্যায়ক্ৰমে সেই দাবীবিলাক সমাধান কৰিব এইটোৱে হ'ল কথা ঠিক আছে এতিয়া আপুনি চাওক এটা কথা আমি কৈ আছে ন চিকিৎসাৰ ক্ষেত্ৰত এটা কথা কওঁ এখন অসামৰিক চিকিৎসালয় আহিল এ জি পি চৰকাৰৰ দিনত এ জি পি চৰকাৰে দিলে চিকিৎসালয় তাৰপিছত চৰকাৰ ভাগিল কংগ্ৰেছ আহিল কংগ্ৰেছৰ দিনত আৰু দুটামান ঘৰ নতুনকৈ বনালে আৰু সেই ঘৰবিলাকৰ ওপৰতে আকৌ নতুন নতুন কিবা আঁচনি বিজেপি চৰকাৰে ল'লে এই যে চৰকাৰবিলাকে লয় এই যে উন্নয়নৰ আঁচনিবিলাক এই যে টকা পইচাবিলাক এইবোৰ তেওঁলোকৰ দলবিলাকে দিয়ে নে ৰাইজৰ ধন গতিকে তেওঁলোকে এইটো কাম কৰিব লাগিবই উন্নয়নৰ কাম কৰিব লাগিবই সকলোবিলাক চৰকাৰৰ আমাৰ দাবী আমি সেইটো দাবী কৰিমেই আমিতো উন্নতি হোৱা নাই বুলি কোৱা নাই উন্নয়ন হৈছে বুলি কৈছো চৰকাৰী ঘৰৰ নামত লুণ্ঠন হৈছিল সূতাং কম্বলৰ ৰাজনীতি হৈছিল তাৰ বাহিৰে আমি উন্নয়ন কিন্তু দেখা পোৱা নাছিলোঁ মই কৈছোঁ নহয় আমি কোৱা মই যিমানকেইটা কথা কৈ গ'লোঁ তেনেকুৱা এটামান বস্তু কি মাজুলীত দিয়া হৈছিল নেকি কংগ্ৰেছৰ দিনত এটামান টু লেন হাইৱে মাজুলীত হৈছিল নেকি ৰাষ্ট্ৰীয় ঘাইপথ হৈছিল নেকি চিকিৎসালয়ত আই চি ইউৰ ব্যৱস্থা হৈছিল নেকি আমাৰ চৰকাৰৰ দিনত প্ৰগতিয়ে নতুন দিগন্ত চুইছে মাননীয় মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়া অসম এই যোৰহাট জিলাৰ আমি আছিলোঁ সেই সময়ত মুখ্যমন্ত্ৰী ডাঙৰীয়া এই যোৰহাট জিলাৰ আছিল সৌৰভ গগৈ ডাঙৰীয়া সেইদিনা প্ৰেছ তেওঁৰ পিতৃৰ দিনত বোলে কোনোবা দল সংগঠনে মানা কৰিছিল মই আজি প্ৰত্যাহ্বান জনাইছোঁ ইয়াত জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ এজন সদস্য আছে সভাপতি আছে তেওঁ সেইদিনা গৌৰৱ গগৈ ডাঙৰীয়াই ক'লে তেওঁৰ পিতৃৰ দিনত যোৰহাট মাজুলী দলং দিব খুজিছিল মাজুলীৰ জাতীয় সংগঠন বিভিন্ন সংগঠনে বোলে মানা কৰিলে মই প্ৰত্যাহ্বান জনাইছোঁ যুৱ ছাত্ৰ পৰিষদৰ সভাপতি সন্মানীয় শাসক আৰু বিৰোধী দলৰ প্ৰতিনিধিসকলক অনুৰোধ জনাইছোঁ যে মই কিছুমান কথা ইয়াতে উপস্থাপন কৰিম আপোনালোকে অন্ততঃ কথাখিনি শুনক এই প্ৰশ্নটো উত্তৰ দিবলৈ মই উত্তৰ দিম আপোনাৰ কথা উত্তৰ দিম কথা হ'ল কি আমি যে সাংসদ এগৰাকী বিচাৰিছোঁ আমি অৰুণোদয় সূতা কম্বল আৰু লাখপতি বাইদেউ আঁচনিৰ কাৰণে আমি তেওঁক নিৰ্বাচন নকৰোঁ স্পষ্ট কথা ৰ'ব হাত পালি নহ'ব ৰ'ব কোনো ধোৱা তুলসীৰ পাত নহয় কংগ্ৰেছৰ ধোৱা তুলসীৰ পাত নহয় বিজেপিও ধোৱা তুলসীৰ পাত নহয় ক'বলৈ দিয়ক আমি ক'বলৈ দিয়ক যে আমি সাংসদগৰাকীৰ পৰা কি বিচাৰিম আমি মাজুলীৰ সমস্যাৰ লগতে অসমৰ সমস্যা এই সমস্যাখিনি আমি বিচাৰিম আজিৰ তাৰিখত ৰ'ব ক'বলৈ দিয়ক
আমাক কমলাবাড়ী পৰা লক্ষীমপুৰলৈ যিটো ঘাইপথ সেই ঘাইপথটো আমি বিচাৰিম আমি সাংসদজনক সেইটো আমি বিচাৰিম এই কথাবোৰ আমি হেতু ইতিমধ্যে প্ৰচেষ্টা আৰম্ভ হৈছে ডাঙৰিয়া হেতু কিন্তু বিজেপি চৰকাৰে প্ৰচেষ্টা আৰম্ভ কৰিছে সেইটোকে ক'ব বিচাৰিছো ঠিক তেনেদৰে আজি গৰাখহনীয়া যিটো সমস্যা ব্ৰহ্মপুত্ৰ বৰ্ডে কাম কৰিব পৰা নাই আমি ব্ৰহ্মপুত্ৰ বৰ্ডক বাদ দি আমি কোনোবা আন্তঃৰাষ্ট্ৰীয় সংস্থাৰ জৰিয়তে মাজুলী ভৌগোলিক সুৰক্ষা সুনিশ্চিত কৰিব পাৰোঁ নেকি সেই কথাটো আমি চিন্তা কৰোঁ সেই বাৰ্তাটো আমি সাংসদক ৰাখিলে দিওঁ এই কথাবোৰ আমি চিন্তা কৰিব লাগে কাকো সমালোচনা কৰিব পৰা নাই আমি সাংসদ সাংসদ গৰাকীলৈ সেই বাৰ্তাটো দিব পাৰে পাৰে উঠি আছে দলংখনৰ কথাটো এক মিনিট ৰব বিজেপিৰ প্ৰতিনিধিগৰাকীক ক'বলৈ দিছোঁ ৰব যে দলমৰ কথা কৈছে দলমৰ কথা কৈছে আমি এটা কথা ক'ব বিচাৰিছোঁ শাসক বিৰোধী দলৰ আমি প্ৰতিনিধিসকলক ক'ব বিচাৰিছোঁ যে মাজুলীক লৈ তেওঁলোকে ৰাজনীতি কৰে আজি দেখিব কংগ্ৰেছ দলৰ কোনোবা এজনী প্ৰতিনিধি আহি ক'বহি যে মাজুলী দল সংগঠনে দলং বিৰোধিতা কৰিছিল আকৌ সমান্তৰালভাৱে শাসকীয় দলৰ কোনোবা প্ৰতিনিধি আহি ক'বহি যে সৰ্বানন্দ সোণোৱালে দলং বনোৱা নাই আমাৰ হিমন্ত বিশ্ব শৰ্মাই দলং বনাইছে এনেধৰণৰ ৰাজনীতি মাজুলীক লৈ নকৰিব মাজুলী ৰাইজৰ প্ৰাপ্য আছে আপুনি পুনে পুনে উত্তৰ দিয়ক আপুনি পুনে পুনে উত্তৰ দিয়ক দলং বিচাৰিছে পুনে পুনে উত্তৰ দিয়ক কোনো সংগঠন মানা কৰিছিল নেকি সুৰক্ষা লাগিব এই কথা কিয় কৈ লৈ আমি সাংসদ গৰা কিবা এই কথাটো কোনে উত্তৰটো দিছে একটো দিছে যে কেনে যে এটো ৰাজনীতি কৰা হৈছে কোনোবা আহি ক'ব যে বিৰোধিতা কৰিছে তেওঁলোকে বিৰোধিতা কৰিছিল নেকি মই সেইটো সুধিম বুলি তেখেতে ক'লে বিৰোধিতা কৰিছিল নেকি যেহেতু কেন্ডিডেটজনে প্ৰেছ মিট পাতি কৈছে কেন্ডিডেটজনে প্ৰেছ মিট পাতি কৈছে মাজুলী ৰাইজৰ সংগঠন মই ক'লোৱে দেখোন যে দলঙক লৈ কোনো ৰাজনীতি কৰিব নালাগে মাজুলীবাসীৰ ৰাইজৰ দলং প্ৰাপ্য ইয়াৰ শাসক শাসক পক্ষৰ ৰাজনীতি কৰিব নালাগে বিৰোধী পক্ষৰ ৰাজনীতি কৰিব নালাগে এই কথাটো কৈ দিয়া হৈছে আছে কংগ্ৰেছৰ প্ৰতিনিধি আছে আনগৰাকী ক'ব বিচাৰিছে কওক কি ক'ব বিচাৰিছে 2010 চনৰ এইটো এটা পেপাৰ কাৰ্ড বিজ লিং উইথ অপ'জ মাজুলী মাজুলী অপ'জ তেওঁ যিটো প্ৰশ্ন কৰিছে তৰুণ গগৈ ডাঙৰীয়া মুখ্যমন্ত্ৰীৰ দ্বিতীয়টো কাৰ্যকালৰ সময়ত তেওঁ যোৰহাট মাজুলী এখন সংযোগী দলঙৰ প্ৰস্তাৱ প্ৰেৰণ কৰিছিল কেন্দ্ৰীয় চৰকাৰলৈ আৰু সেই ব্ৰিজখন সেই সময়ৰ এতিয়া বিজেপি দলৰ নেতা হৈ আছে তেওঁলোক তেওঁলোকে অপ'জ কৰিছিল অপ'জ কৰিছিলে এইটো আপুনি প্ৰত্যাহ্বান জনাইছো নাম কওক যোনে কৈছিল আপুনি নাম আমি নাম চাওক এই কথাটো কৈছে এই কথাটো ক'ব বিচৰা হৈছে প্ৰতিবাদ নকৰা হ'লে ব্ৰিজখন তৰুণ গগৈৰ দিনতে হ'লহেঁতেন নাই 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 একচেণ্ট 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 হ'ব উত্তৰটো দিলক কংগ্ৰেছে এই কথাটো কৈছে যে যদিহে প্ৰতিবাদ কৰা নহ'লহেঁতেন এই যিখন দলঙৰ কথা আজি কৈছে সেইখন দলং তৰুণ গগৈৰ দিনতে সম্পন্ন হ'লে তৰুণ গগৈ বনালেহেঁতেন নতুন কথা নাই তাক প্ৰতিবাদ কৰাৰ কাৰণেহে কৰা নহ'ল চাওক কংগ্ৰেছ চৰকাৰে যোৰহাট মাজুলী দলং বনোৱা আৰু আকাশত চাং পতা মোটামুটি একে কথা বুজি পাইছেনে তেওঁলোকে যদি দলং বনাবলৈকে তেওঁলোকৰ পইচা আছিলে মাজুলীখন আমি চাওক মই 1994 চনত মোৰ জন্ম তাৰ পৰা মই মাজুলীখন দেখি আহিছোঁ মানে কংগ্ৰেছৰ কিমান বছৰ দেখিছোঁ আপুনি গম পাইছে আমি যেতিয়া কলেজলৈকে গৈছিলোঁ ভগা বাটেৰে গৈছিলোঁ আমি যেতিয়া যোৰহাটলৈ পাৰ হৈছিলোঁ এখন ভগা নাৱেৰে পাৰ হৈছিলোঁ শুনক কথাখিনি শুনিব দেই চবেই আপোনালোকৰ সেইদিন গৌৰৱ গগৈ যে পষ্ট দিছে এনেকৈ আহিলে সেই নাওখন কিন্তু আমাৰ বিজেপি চৰকাৰে দিয়া আৰু যিটো ৰাস্তাত নামিছে সেই ৰাস্তাটো বিজেপি চৰকাৰে প্ৰভাৱ লগাইছে বুজি পাইছেনে শুনক আৰু শুনক শুনক আৰু আপোনালোকে শুনক এই দৰিয়া দলংখনৰ কথা আপোনালোকে কিয় কয় আপোনালোকে আমাৰ যিটো নেশ্যনেল হাইৱে কথা যিহেতু ওলাইছে ভাৰতীয় জনতা পাৰ্টিৰ চৰকাৰ নৰেন্দ্ৰ মোদীৰ নেতৃত্বত হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত সৰ্বানন্দ সোণোৱালৰ নেতৃত্বত মাজুলীয়ে এটা নেশ্যনেল হাইৱে লাভ কৰিব আৰু আমাৰ মাজুলীবাসীৰ সৌভাগ্য হ'ব যিদিনাখন মাজুলীত এখন চিকিৎসা মহাবিদ্যালয় খুঁটা স্থাপন হ'ব এক মিনিট আপুনি মাজুলীয়ে কিমানবাৰ আহিছে আপুনি এতিয়া কি দেখিছে আপোনাকে প্ৰশ্ন কৈছোঁ আপোনাক প্ৰশ্ন আপুনি সময়ত কৰিব আমি ৰাইজক দেখাম আমি ৰাইজক দেখাম প্ৰশ্ন শুনক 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 মই আপোনাক কৈছোঁ শুনক যেতিয়া শাসকীয় পক্ষত থাকে প্ৰশ্ন আপোনালোকে কৰিব আপোনালোক বিৰোধীত থাকিব প্ৰশ্ন কৰিব আমি উত্তৰ দিম আপোনাক এতিয়া সুধিছোঁ আপুনি মাজুলী আহি কেনে পাইছে মই মাজুলী আহি সদায় ভাল মই আন্তৰৰে ভাল পাওঁ আন্তৰিকতাৰে ভাল শুনক এই উত্তৰসমূহ প্ৰশ্নসমূহ শাসকত থাকিলে আপুনি কৰিবলৈ আপোনাক কৰিব আপুনি উত্তৰ দিব লাগিব যেতিয়া বিৰোধীত থাকে আপুনি প্ৰশ্ন কৰিব আমি সহযোগ আপুনি এতিয়া উন্নয়নৰ পথ দেখিছে মই আপোনাকে সেইটো কাৰণে সুধিছোঁ যে আপুনি আহি আছে গতিকে এতিয়া চাওক মাজুলীৰ চুকে কাৰণে আমাৰ কাৰ উন্নয়নৰ কথাটো আপুনি নিজে চিন্তা কৰি আছে সকলোখিনি দেখিছে এতিয়া বৰ্তমান আমাৰ চুকে কাৰণে বৰ্তমান তপন গগৈয়ে নাম ওলাইছে ভাৰত মাতা কি ভাৰত মাতা কি ভাৰত মাতা কি শুনক আৰু এটা দল আছিলে এ জি পিৰ প্ৰতিনিধি আছোঁ ক'ব মই জয় জয়তে এন বি টিভিক ধন্যবাদ জনাইছোঁ মই সকলোকে মই শান্ত হ'বলৈ কৈ থকাৰ কোনো কথা কওঁতে মই একো বক্তব্য ৰখা নাই
মই এটা কথাই কৈছো জোৰহাট সমষ্টিৰ মিত্ৰজোঁটৰ পাৰ্টি গৰাকীক মাজুলী বাকী ৰাইজে কিয় ভোট দিব মই তাৰ হৈ কথা কৈ বিচাৰিছো কাৰণ মাজুলী বাকী ৰাইজে নভবাকৈ মাজুলীয়া জিলা পালে মাজুলী বাকী ৰাইজে সপোন নেদেখাকৈ জোৰহাট মাজুলী দলং পালে মাজুলী বাকী ৰাইজে সপোন নেদেখাকৈ জোৰহাট মাজুলী লক্ষীমপুৰ সংযোগী দলং পালে মাজুলী বাকী ৰাইজে নভবাকৈ সাংস্কৃতিক বিশ্ববিদ্যালয় পালে আৰু শুনক মই আৰু আপোনাৰ দুটা কথা ক'ব লাগিব শুনক মই মানে মাজুলীবাসী উন্নয়নৰ কথা মই কিয় বুদ্ধিভাৱে ক'লোঁ উন্নয়নৰ কথা ক'বলৈ হ'লে মই যে আছোঁ মই যিখন গাঁৱৰ পৰা ইয়াত প্ৰতিনিধিত্ব কৰিছোঁ মই যদি মই 16 চনৰ আগৰ গাঁওখনত থাকিলোহেঁতেন মই 6টা নালাগে মই 4টা বজাত মই গাঁৱলৈ যাব লাগিলহেঁতেন কিন্তু আজি ভাৰতীয় মিত্ৰজোঁট চৰকাৰখনৰ কাৰণে মই এই সময়লৈকে ইয়াত থাকিব পাৰিছোঁ এই উন্নয়নৰ প্ৰধান নমুনা এইটোৱে গতিকে উন্নয়নৰ প্ৰসংগ কৈছে পৰিৱৰ্তন হৈছে আৰু সেইবাবে মাজুলীবাসীয়ে দিব উন্নয়ন কি সঁচাকৈ উন্নয়ন কি হোৱা নাই নেকি জীৱৰ কথা কৈছে আজি সেই গাঁওখনৰ কথা কৈছে সময় পৰিৱৰ্তন আমাৰ লুইট খাবলৈ হয় যিটো মাজুলীৰ পৰা লক্ষীমপুৰলৈ যিটো ৰাস্তা হৈছিলে হ'ব বুলি কৈছে হ'ব লাগে বুলি কৈছে সেইটো কংগ্ৰেছৰ দিনত বাছ চলিছিলে আজি চাইকেল নচলা হৈছে মাজুলীৰ পৰা যোৰহাট যিটো সংযোগী নাইট নেভিগেশ্যনৰ নাও সেৱা সেইটো কাৰ দিনত আৰম্ভ কৰিছে মাজুলীৰ সকলো মাথাউৰি যে পক্ষীকৰণ হ'ল সেইটো কাৰ দিনত আৰম্ভ হ'ল গতিকে আপুনি এটা কথা চাওক যে মাজুলীত আপোনাৰ সকলো মাথাউৰি এতিয়া সবলীকৰণ কৰা হ'ল মাজুলীত বানপানী নোহোৱা হ'ল যাৰ ফলত এতিয়া মাজুলীলগীয়া হৈছে বন্ধু আছে আমি ভাৰতবৰ্ষক ভাৰতবৰ্ষৰ সাংসদ হিচাপে যি আজি সন্মান লাভ কৰি সক্ষম হৈছে গৌৰৱ গগৈ আৰু এজন বলিষ্ঠ কণ্ঠ তেওঁ যিকোনো সমস্যা যুক্তি সহকাৰে নিশ্চিত মাজুলীবাসীয়ে উন্নয়ন বিচাৰে আৰু তপন গগৈ ডাঙৰীয়া এইবাৰ নিৰ্বাচিত হ'ব আৰু ভগা হাতে গৌৰৱ গগৈ ডাঙৰীয়াক ব্ৰহ্মপুত্ৰটো টুকুৰা পৰা সকলোকে অনুৰোধ জনাইছো বৰ্তমান আমি ধন্যবাদ।